আৰ্মছ টু গাৰ হয় মোৰ মই মইছে নি কোনো বেটা গুৱাহাটীৰ ৰাজপথত গুলি চলাই গ্ৰেপ্তাৰ আৰ এছ এছ নেতা নাম আদিত্য শৰ্মা বৰুৱা ফুৰিবলৈ আহি গুৱাহাটীত গুলি চলালে আৰ এছ এছৰ লখিমপুৰ জিলাৰ শাৰীৰিক প্ৰমুখ আদিত্য শৰ্মা বৰুৱাই লখিমপুৰত আৰ এছ এছৰ প্ৰশিক্ষণ দিয়া আদিত্য শৰ্মা বৰুৱাৰ লগতে গেমছ ভিলেজৰ সন্মুখৰ পৰা ভগদন্তপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে ছয় যুৱকক গুলি চলোৱা আদিত্য শৰ্মা বৰুৱাক চিনি নাপাওঁ বুলি কৈও সাৰি নগ'ল এ এছ জিৰ' ওৱান এফ এছ ছিক্স ওৱান ফ'ৰ ছিক্স গাড়ীৰ চাৰি আৰোহী হাওকুছি দক্ষিণ গাঁৱৰ ৰাস্তাত ছাইড ত্যাগ লৈ তিনিখন গাড়ীৰ আৰোহীৰ মাজত সূত্ৰপাত হৈছিল কাজিয়াৰ কাহিলিপাৰাৰ দিশে আহি থকা গাড়ী দুখনৰ আৰোহীক বিপৰীত দিশৰ পৰা অহা গাড়ীৰ পৰা অশ্লীল ইংগিত দিয়াৰ অভিযোগ গ্ৰেপ্তাৰ হোৱা যুৱকৰ আত্মীয়ৰ বেলেগ এখন তিনি নম্বৰ অহাৰ লগত কিবা কাজিয়া লাগিছিল কিবা এটা কথাক লৈ সৰু কথাক লৈ সূত্ৰপাত হৈছিল যিটো গাটিত এটা কিবা আঙুলি এটা দেখাইছিল সিহঁতে বেয়া এটা দেখাইছিল আৰু যাৰ কাৰণে আমাৰ এই ভাইটিহঁতৰ যিখন গাড়ী আছিল স্কৰপিঅ'খন স্কৰপিঅ'খনেৰে সিহঁতক খেদিলে অশ্লীল ইংগিত দিয়াৰ পাছতে অকলশৰীয়া গাড়ীখনক খেদা মাৰি গ'ল সমুখৰ পৰা অহা দুখন গাড়ীৰ আৰোহীয়ে খেদি খেদি কাহিলিপাৰাৰ আমাৰ পথত গাড়ী দুখনৰ আৰোহীয়ে আগচি ধৰিলে আনখন গাড়ীক খেদি খেদি এটা সময় ধৰিলে ধৰি পেলাই অলপমান হাতাবাহী হ'ল অশ্লীল ইংগিত দিয়াক লৈ কথা কটাকটি হৈ থকাৰ মাজতে গুলি চলালে লখিমপুৰৰ আৰ এছ এছ নেতা আদিত্য শৰ্মা বৰুৱাই হাতাপাই হয় ইয়াৰে যিজনে গুলিটো ফুটাইছিল তো তেখেতে মানে গুলি ফুটালে হয় কিন্তু গুলি ফুটা টাইমত আমাৰ ইহঁতে একো গমেই নাপায় তেখেতৰ পিষ্টল আছে কি আছে আৰু তেখেতক চিনিও নাপায় ৰাস্তাত ছাইড দিয়া নিদিয়াৰ দৰে সাধাৰণ কথাতে আৰ এছ এছ নেতাই গুলি চলোৱাৰ পাছত পলাই পত্ৰক দিলে তৃতীয়খন গাড়ীৰ আৰোহী ঘটনাস্থলীৰ পৰা পলাই যোৱা গাড়ীৰ আৰোহীয়ে গুলি চলোৱাৰ অভিযোগত ভগদত্তপুৰ আৰক্ষী চকীত দাখিল কৰিলে এজাহাৰ এজাহাৰত স্পষ্টভাৱে উল্লেখ কৰি দিলে গাড়ী দুখনৰ নম্বৰ আনফালে ৰাজপথত গুলি চলোৱাৰ পাছতে আৰ এছ এছ নেতা আদিত্য শৰ্মা বৰুৱাৰ বন্ধু হৈ পৰিল কলা ৰঙৰ স্কৰপিঅ'ত অহা শংকৰ তালুকদাৰ জিন্তু পাটোৱাৰী প্ৰাণজিত তালুকদাৰ হিমাংশু দাস নামৰ যুৱক চাৰিজন যেতিয়া মাৰামাৰি একেলগে হ'ল লগ পালে লগ পাই কথা এটা পাতিছিল কথা বতৰা পাতোঁতে সেই সময়তে তেনেকুৱা সময়তে পুলিচ যাই পাইছিল বন্ধু গাঢ় কৰাৰ মানসেৰে সন্ধিয়ালৈ গেমছ ভিলেজৰ কাষত আদিত্য শৰ্মা বৰুৱাৰ লগত থকা যুৱকজনৰ সৈতে মিলিত হওঁতেই কলা ৰঙৰ স্কৰপিঅ'ৰ পাছ লোৱা আৰক্ষীয়ে গাড়ীখন জব্দ কৰি গ্ৰেপ্তাৰ কৰিলে ছয় যুৱকক কিন্তু আৰক্ষীৰ জালত পৰাৰ পাছতো ধেমাকি নকমিল লখিমপুৰৰ আৰ এছ এছ নেতা আদিত্য শৰ্মা বৰুৱাৰ আৰ এছ এছ নেতাৰ এনে ডেমাক দেখি ত্ৰাহী মধুসূদন কৰিছে গুৱাহাটীৰ জনতাই বশিষ্ঠৰ পৰা উৎপল হালৈ আৰু প্ৰিয়ব্ৰত গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ